হৰ ভূমিকাক লৈ সন্তুষ্ট নহয় ৰাজ্যসভাৰ সাংসদগৰাকী। এই সংবাদমেল সম্বোধন কৰি সাংসদ অজিত কুমাৰ ভূঞাই ক'লে, বিজেপিৰ এজন প্ৰাৰ্থীৰ বিৰুদ্ধে বিৰোধীয়ে মাত্ৰ এজন প্ৰাৰ্থীক থিৰা কৰাব নোৱাৰিলে পৰাজিত হোৱাটো নিশ্চিত। এতিয়া আঞ্চলিক দলবিলাকৰ মাজতে ঐক্য নাই, আমি ব্যৰ্থ হৈছো। যুঁজাৰ আগতেই আশা হত সাংসদ অজিত কুমাৰ ভূঞা। আঞ্চলিক দলসমূহক একত্ৰিত কৰি কা আইন প্ৰৱৰ্তন কৰা শাসকীয় চৰকাৰৰ বিৰুদ্ধে এক শক্তিশালী পক্ষ গঢ়ি তুলিবলৈ অহোপুৰুষাৰ্থ কৰি আহিছে সাংসদগৰাকীয়ে। আঞ্চলিক গণমৰ্চা গঠন কৰি উজনিৰ পৰা নামনিলৈ ঘূৰি ঘূৰি এই আঞ্চলিক দলসমূহক একত্ৰিত কৰাৰ চেষ্টা চলাই আহিছে সাংসদগৰাকীয়ে। কিন্তু সকলো কষ্টৰ মূৰত সাংসদ ভূঞাৰ হতাশাৰে স্বীকাৰোক্তি, আমি ব্যৰ্থ হৈছো। নতুন দলসমূহৰ ভূমিকাত সন্তুষ্ট নহয় অজিত ভূঞা। আক্ষেপেৰে ভূঞাই ক'লে, নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত আঞ্চলিক দল একত্ৰিত হোৱাৰ সম্ভাৱনা নাই। আঞ্চলিক শক্তিসমূহ একত্ৰিত নহ'লে শাসকীয় পক্ষক উপৰুৱাটো সম্ভৱ নহয়। এতিয়া আঞ্চলিক দলবিলাকৰ মাজতে ঐক্য নাই, বিৰোধী ঐক্য দূৰৰ কথা। আৰু বিৰোধী ঐক্য গঢ়াৰ ক্ষেত্ৰত তেওঁলোকৰ যিটো ভূমিকা, সেই ক্ষেত্ৰত মই সন্তুষ্ট নহয়। বিজেপিয়ে গণতন্ত্ৰক হত্যা কৰাৰ অভিযোগ তুলি সাংসদ ভূঞাই অখিল গগৈক কাৰাবন্দী কৰি ৰখা কাৰ্যটো ব্যক্ত কৰিলে প্ৰতিক্ৰিয়া। অখিল গগৈক অন্যায়ভাৱে আবদ্ধ কৰি ৰাখিছে, এতিয়া ন্যায়ালয়ত গোচৰ চলিছে, এতিয়া ন্যায়ালয়ে কি কৰে ৰাইজে আশা পালি ৰৈ আছে। ৰক্তি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বৰমাৰ পথাৰত উদ্ধাৰ হোৱা উল্কাপিণ্ডৰ টুকুৰাৰ